কিমান দিনৰ ভিতৰত ৰাইজৰ সম্পত্তি ৰাইজক মুখ্যমন্ত্ৰীয়ে ঘূৰাই দিয়ে তাৰ এটা তেওঁৰ তালিকা এখন সম মানে ডেটৰ তাৰিখৰ এখন তালিকা আমাৰ ৰাইজৰ আগত দিবৰ কাৰণে আহ্বান জনাইছোঁ যে নিউজ লাইভ কেতিয়া দিব মানে নিয়মীয়া বাৰ্তা কেতিয়া ৰাইজক চমজাই দিব কেতিয়া তেওঁলোকে তেওঁলোকৰ মেগাজিন আইনা চমজাই দিব কেতিয়া কাঞ্চনজুৰি ৰিজৰ্ট চমজাই দিব কেতিয়া বইন্যা ইণ্টাৰনেশ্যনেল চমজাই দিব এইবোৰ তালিকা সোনকালে ৰাইজক দিবৰ কাৰণে মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ ইউ এছ টি এমে লেণ্ড জেহাদ কৰা নাই লেণ্ড জেহাদ মুখ্যমন্ত্ৰীৰ পত্নীয়ে কৰিছে মাটিৰ জেহাদটো মুখ্যমন্ত্ৰীৰ পত্নীয়েহে কৰিছে আৰু চিণ্ডিকেটৰ জেহাদ কমিশন ৰাজৰ জেহাদ দুৰ্নীতিৰ জেহাদ এইবোৰ চব মুখ্যমন্ত্ৰীয়ে কৰিছে মুখ্যমন্ত্ৰী পৰিয়ালে কৰিছে তেওঁ হাঙু ফাঙুসকলে কৰিছে এইবোৰ কেতিয়া বন্ধ হ'ব ফ্লাড জেহাদ কৰা বুলি কৈছে এতিয়া মই আগতে কৈছোঁ যে যিহেতু ইউ এছ টি এমৰ মালিক মুছলমান সেইকাৰণে তেওঁলোকে ইউ এছ ডি এমক লক্ষ্য কৰি লৈছে এতিয়া মুখ্যমন্ত্ৰীয়ে ডি পি এছৰ কথা প্ৰথমদিনাখন কৈছিলে ডি পি এছৰ মালিকে এঘাৰ লাখ টকা দিওঁতে মুখ্যমন্ত্ৰীয়ে পাহৰিলে নেকি ডি পি এছৰ মালিকৰ কথা নোকোৱা হ'ল মনে মনে থকা হৈছে তাৰমানে এঘাৰ লাখ টকাত মুখ্যমন্ত্ৰী মনে মনে থাকে নেকি মই আচৰিত হৈছোঁ এইটো কথা গতিকে আমি ক'ব খুজিছোঁ যে সকলো কথাতে সাম্প্ৰদায়িকতাৰ ৰহন সানিবলৈ নিবিচাৰি মোৰ মুখ্যমন্ত্ৰীৰ আসনৰ এটা সন্মান আছে মুখ্যমন্ত্ৰীৰ আসনখনৰ সন্মান যাতে ৰাখে আগৰ যিসকল মুখ্যমন্ত্ৰী আছে তেওঁলোকে ইয়াৰ মৰ্যাদা সন্মান ৰাখিছিল এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সন্মান ৰাখিব পৰা নাই বুলি মানুহে অনুভৱ কৰিছে সেইকাৰণে নিজকে বলীয়া কুকুৰৰ লগত তুলনা কৰিছে গতিকে মই আহ্বান জনাইছোঁ যাতে নিজৰ মান সন্মান চকীখনৰ মৰ্যাদা ৰাখি যাতে কথা বতৰা কয় আৰু অন্যথা ৰাইজে ভাবিব যে সঁচা সঁচিকৈ আচলতে তেওঁ এই মানসিক ভাৰসাম্যতা হেৰুৱাইছে নহয় সেইটোতো হয়েই এইবোৰ ৰাইজৰে সম্পত্তি কিন্তু তেওঁলোকে তেওঁলোকে দুৰ্নীতি কৰি চিণ্ডিকেট চলায় কমিশ্যন ৰাজ এইবোৰ কয়লাৰ চিণ্ডিকেট চুপাৰী চিণ্ডিকেট গৰু চিণ্ডিকেট বিভিন্ন ধৰণৰ দলঙৰ নামত কমিশ্যন এইবোৰলৈ সম্পত্তি গঢ়িছে গতিকে এইবোৰ ৰাইজৰ সম্পত্তি ৰাইজৰ সম্পত্তি দুই নম্বৰীকৈ মুখ্যমন্ত্ৰীৰ পত্নীয়ে গঢ়িছে তেওঁৰ ল'ৰাইতো মণি লণ্ডাৰিং কৰোৱাইছে সোতৰটা বেইনাম বেইনামী কোম্পেনীক লৈ গতিকে এইবোৰ এইবোৰ ধন সম্পত্তি কেতিয়া দিব মুখ্যমন্ত্ৰীয়ে ইয়াৰ তাৰিখ ঘোষণা কৰিব লাগে আৰু কিমান সম্পত্তি আছে দাবী পত্ৰ মানে চেতপত্ৰ প্ৰকাশ কৰিব লাগে গতিকে আহ্বান জনাইছোঁ কিমান দিনৰ ভিতৰত ৰাইজৰ সম্পত্তি ৰাইজক মুখ্যমন্ত্ৰীয়ে ঘূৰাই দিয়ে তাৰ এটা তেওঁৰ তালিকা এখন সম মানে ডেটৰ তাৰিখৰ এখন তালিকা আমাৰ ৰাইজৰ আগত দিবৰ কাৰণে আহ্বান জনাইছোঁ যে নিউজ লাইভ কেতিয়া দিব মানে নিয়মীয়া বাৰ্তা কেতিয়া ৰাইজক চমজাই দিব কেতিয়া তেওঁলোকে তেওঁলোকৰ মেগাজিন আইনা চমজাই দিব কেতিয়া কাঞ্চনজুৰি ৰিজৰ্ট চমজাই দিব কেতিয়া বন্যা ইণ্টাৰনেশ্যনেল চমজাই দিব এইবোৰ তালিকা সোনকালে ৰাইজক দিবৰ কাৰণে মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ